অন্ধকারৰ মাজত এটা পৰিয়াল আমাক অলপ সহায় কৰক নহলে আমি শেষ হৈ যাম এটা পৰিয়াললৈ নামি আহিছে কাল অমানিখা মাটি বাৰী সকলো বিক্ৰী কৰি শেষ কৰি পেলালে এতিয়া একমাত্ৰ ভৰসা কেৱল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ কৈছোঁ যাতে আমাক সহায় কৰক ভালকৈ নাৰায়ণপুৰৰ এটা পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ ঘৰখনৰ মূল ব্যক্তিজনৰ অবিহনে এতিয়া অন্ধকাৰ নামিছে পৰিয়ালটোলৈ নাৰায়ণপুৰৰ শিঙিৰা আহতগুৰি গাঁৱৰ বিজয় গোৱালা নামৰ বিবাহিত যুৱকজনে বিগত দুবছৰ ধৰি দুয়োটা চকুৰে নেদেখা হোৱাত এতিয়া ঘোৰ অন্ধকাৰ নামি আহিছে পৰিয়ালটোলৈ শেহতীয়াকৈ দুয়োটা চকু সম্পূৰ্ণৰূপে বাহিৰলৈ ওলাই অহাত গভীৰ চিন্তাত পৰিছে দুৰ্ভগীয়া পৰিয়ালটো দুবছৰমানৰ পৰা সি কোন মানে নেদেখা হ'ল মানুহটো এনেই কামত আগতে কাম বন চব কৰি থকা মানুহে ছমাহমান হ'ল মানে তাক ট্ৰিটমেণ্ট কৰিলে হেৰি ইয়াতে ডিব্ৰুগড়ত ডিব্ৰুগড়ত ট্ৰিটমেণ্ট কৰাৰ পাছত তেজপুৰত দেখুৱালে লখিমপুৰতো দেখুৱাইছে বিশ্বনাথ চাৰিতেও গৈছিলে অঁ তাৰপৰা ভাল নহ'লে মাটিও বন্ধক দি আকৌ পাছত আকৌ ডিব্ৰুগড়লৈ নিলে তেতিয়াও ভাল নহ'লে এতিয়া ঘৰতে আছে আৰু এই কিবা আয়ুষ্মান কাৰ্ডখনো কিনি পোৱা নাই এই এটা আধাৰ কাৰ্ড নাই বোলে আধাৰ কাৰ্ড নোহোৱাৰ কাৰণে দিয়া নাই এই সেইটো কাৰণে এতিয়া মানুহ ঘৰ চলিবলৈ ইমান দিগদাৰ হৈছে চব বিক্ৰী কৰি দিলে মাটি এতিয়া দুবিঘা মানে আছিলে সেয়া গোটেই বিক্ৰীয়ে কৰি দিলে চকুকেইটা ওলাই যোৱা ছমাহ হৈছে এতিয়া চিকিৎসা ব্যৱস্থা কৰিবলৈ একোৱে নাই আৰু চৰকাৰে আৰু কিবা এটা সহায় কৰা যদি আৰু পাৰিব পৰিয়ালটোৱে উদ্ধাৰ হ'ব পাৰিব দিন হাজিৰা কৰি চাৰিজনীয়া পৰিয়ালটো কোনোমতে পোহপাল দি আহিছিল বিজয় গোৱালাই স্বামী এনেদৰে হঠাৎ অন্ধ হৈ পৰাত এতিয়া চৌদিশে হাহাকাৰ দেখিছে পত্নী আৰু তিনি কন্যা সন্তানে বহুত কষ্টত চলি আছোঁ আমি ঘৰখন বহুত কষ্টত চলাইছোঁ মই আপুনিয়ে কিবা এটা সহায় কৰক আৰু আমাক নহ'লে আমি শেষ হৈ যাম আৰু আজি চাৰি বছৰেই হ'ল এনেকুৱা হোৱা প্ৰথমতে এটা চকুত দুখ পাইছিলে তাৰপিছতে আৰু নাৰায়ণপুৰত প্ৰথম ট্ৰিটমেণ্ট কৰিলোঁ নাৰায়ণপুৰত ট্ৰিটমেণ্ট কৰাৰ পৰা মানে বেছি হ'ল তাৰপিছতে লখিমপুৰলৈ নিলোঁ লখিমপুৰত নিয়াৰ পিছত হেৰিলৈ পঠিয়ালে ডিব্ৰুগড়লৈ ডিব্ৰুগড়ত দেখুৱালোঁ আকৌ ডিব্ৰুগড়ৰ পৰা ঘৰলৈ উভতাই আনিলোঁ আনি পেলাই তেজপুৰত নিলোঁ বিশ্বনাথ চাৰিআলি তেনেকৈয়ে কৰি ঘূৰাই ফুৰাই আকৌ ডিব্ৰুগড়লৈ নিলোঁ তাৰপিছত ডিব্ৰুগড়ত অকল ৰিপৰ্টবিলাকহে উলিয়ালে লাষ্টত ৰিপৰ্টবিলাক উলিয়াই হোৱাৰ পিছত পঠিয়াই দিলে মানে অকলে আছিলোঁ বেমাৰৰ কথা মই সুধিলোঁ নক'লে ডক্টৰে মোক বেমাৰটো কেনেকুৱা কি হৈছে ৰিপৰ্টবিলাক দি পঠিয়াই দিলে কৈছে এমাহমানৰ পিছত আকৌ আহিব তেনেকৈ বুলি গৈ আকৌ মই গৈ পেলাই সুধিলোঁ তেতিয়াও নক'লে ফোনৰ নাম্বাৰবিলাক ল'লে তাৰপিছত কৈছে পেচেণ্টক আকৌ এদিন লৈ আহিবলৈ ক'লে মই অকলশৰীয়া মাইকী মানুহ কেনেকৈ ঘূৰাই ফুৰাই থাকিম সৰু ছোৱালীজনী অকণমানি আছিলে কেঁচুৱা হৈ আছিলে তেনেকৈ ঘূৰাই ফুৰাই এতিয়া আৰু একো উপায় নাইকিয়া হ'ল আৰু মোৰ ক'ৰবাত ট্ৰিটমেণ্ট কৰিবলৈ পৰহি দিনাখন আজি চাৰিদিনমান হৈছে ৰাতি ঘপককৈ উশাহ চুখা বন্ধ হৈ মানুহটো মানে হেৰি হৈ গৈছিলে আৰু এই হেৰুৱাই দিলোঁ নিচিনা লাগিছিলে আৰু তেনেকৈ মালিচ চালিচ কৰি আৰু পানী চানী খুৱাই অকণমান ভাল পালে এতিয়া কালি পৰাহে অকণ ভাত খাবলৈ লৈছে চকুকেইটা ওলাই অহা ছমাহমান হৈছে আগতে ঠিকেই আছিলে মাটি বাৰী মানে গোটেইখিনি বন্ধকত দি দিলোঁ আৰু 40,000 টকাত মাটিয়ে বন্ধক আছে গৰু ছাগলী চব বেচিলোঁ ঘৰৰ মুৰ্গী চুৰ্গী পৰা ধৰি গাহৰি আছিলে গাহৰি বেচিলোঁ ইমানখিনি কৰি মানে নোৱাৰিলোঁ আৰু তেওঁ উপায় নাইকিয়া হওঁতে এতিয়া তেনেকৈয়ে মানুহটো থৈ দিয়া আছে আৰু বিচনাত পৰি থকা নিচিনা পৰি থাকে আৰু গোটেই ঘৰখন ময়ে চলাব লাগে আৰু খেতি কৰোঁ হাজিৰা কৰে গাঁৱত এতিয়া ময়ে তেনেকৈ চলাই আছোঁ যেনে তেনে হাজিৰা চাজিয়া কৰি বিয়া সকামৰ কাম কৰোঁ পৰিয়ালৰ ছোৱালী তিনিজনী আছে মা আছে লগত ভণ্টি এজনী আছে কষ্ট মানে বহুত কষ্ট আগতে চাউল 20 কেজি পাওঁ সেয়াও কাটিলে এতিয়া আধাৰ কাৰ্ড নিদিয়াৰ কাৰণে 10 কেজি চাউল পাওঁ কোনো হৃদয়বান লোকৰ সহায় বিচাৰি কাটৰ আহ্বান তেওঁলোকৰ যদি আপুনি দুৰ্ভগীয়া পৰিয়ালটোলৈ সহায়ৰ হাত আগবঢ়াব বিচাৰে তেন্তে 9101608032 ফোন নম্বৰত যোগাযোগ কৰিব পাৰিব নাৰায়ণপুৰৰ পৰা বিতুপন ফুকনৰ ৰিপৰ্ট টাইম 8